Kai, katakan sih, Sob. Nah, ngoleh ini katakan sih, Kai. Aki sari kan iso kuat jolua hol. Bakal jalan naik, potol lo bakal jalan naik, mutu teh tau, ustur lo bakal jalan naik, dari kali dari sih. Dari dali. Khas. Kiri satu lo ya. Dali. Kior kan nih. Kisari kan nih. Ya hormat, kaya kok di. Kisari kan nih. Ya hole ya. Halo. Amar Randeni, Topon da aru Vivek Das. Kuria. Ami mane ami asi amar gaur. Ki kora ki khotose Dibjyoti Hongor. Otime khane ami mane bokhisto mondir jam otime khane sai ase amar pote. Aji mane ami khana sana khai jam bolia ke khisari khai jam. Guys bortoman khisari hobo hiar. Asok. মানে খিচাৰি হৈ গ'লে কি আমি গোটেই মানে খাব লাগে গোটেই মানে বলি আহিলে বলবো ৰেষ্টুৰেণ্ট দি চাওক চাওক আমি এতিয়া যাব লাগে খাই লৈ কিনে গাড়ী আছে এটা আঁঠৰ আছে আমি 3:45 যাই পাম গতিকে চাই থাকক স্কিপ নকৰা ভিডিঅ'টো খিচাৰি না বেলেগে গাইজ বৰ্তমান আমাৰ খিচাৰি ৰেডি বৰ্তমান চবে বহি ল'লাক খিচাৰি খাবৰ বাবে চাওক আমাৰ নিপল দাই খিচাৰি লৈ আহিল পাইনা হৈছি নাকি এ খিচাৰি এই পানী পানী হৈছি তালে মানে অ গগতাল অংকে দিলি আলু দিলি বাকী এটা আলু হালা বঢ়িয়া বল বল কি খাইছা এই কি পানী নাই খিচাৰি এই কোন কি খাইছাই গিলাছ খিচাৰি পাইনা হৈছে এনে আর খিচাৰি খিচাৰি ৰৈ গৈছে একদম বোয়া পাক বোয়াকে পাইনা হৈছে সব লাগা দিছ বলবো যাতে আরম্ভ আমার ঘর পড়া সব বলবো বুলি কইছা বলবো বলবো গাইজ ফাইনালি আমি ষ্টেচন আহি পালোঁ এয়া চাওক টিউ ষ্টেচন চাওক এয়া আহি পালোঁ ফাইনেলি গাইজ এয়া চাওক আমাৰ পাৰ্টি আহি গ'ল বলবম এয়া চাওক ষ্টেচনত বলবম যাতৰ বাবে কোটিগৰাকী ব্যক্তিয়ে লগ লাগি আছে ফাইনেলি ষ্টেচন আহি পালোঁ ষ্টেচনত চাওক এতিয়া আমি ৰখি আছোঁ ট্ৰেইনখন বোলে অলপমান এঘণ্টা লেট আছে আৰু ট্ৰেইনখন আহিব লগা কথা আছিল আমাৰ এটা আঁঠত আছিল কিন্তু এতিয়া বৰ্তমান দুটা আঁঠত আহি পাব গতিকে চাওক এয়া আমি ষ্টেচনতে আছোঁ মোৰ প্ৰতি গৰাকী সতীৰ্থ আছে চাওক আৰু এনে কেইটামানত অহা কথা কেইটামান তাৰমানে আঠটামানত আহিব বুলি ভাবিছিলোঁ এতিয়া দেখোন 4:00 বাজিল মই টিহু টিহু ষ্টেচনতে আছোঁ দাদাসকলো আছে ইয়াত চাওক দাদাসকল কেতিয়া আহিব ট্ৰেইনখন ঠিকে আছে দেখক বলবো বঢ়িয়া ফাইনেলি ট্ৰেইন আহি গ'ল এতিয়া বৰ্তমান আমি যাব লাগে গোটেই মাহান ষ্টেচনত টিউ ষ্টেচনতে আছোঁ চাওক এয়া গোটেই মাহান আছে মোৰ সতীৰ্থ আমাৰ গাঁৱৰে এয়া চাওক ট্ৰেইন আহি গ'ল বৰ্তমান চাই থাকোঁ ভাল লাগে এতিয়া চাওক ওরা
জাগা তো ভালসে বিচারি ল গাই শিট বিচারি হাবা ধরি চাই থাক বলবো আমি সিট পাই গেল উপরে সিটে বহি আছো হললো আছে হললো পার হলো আমি রমিয়া রমিয়া পার হলো ফাইনালি কামাখ্যা ষ্টেচন পাই গলো কামাখ্যা জংশন আছো বর্তমান আমি কামাখ্যা জংশন কি মশালা পছন্দ ছিল আমি ফাইনালি গুৱাহাটী আহিব পাওঁ ঘোষ গে ইয়াৰ উতাৰ নেদো উতাৰ নেদো উতাৰ নেদো উতাৰ নেদো ভাই সামনো গুৱাহাটী ঘোষ গে আমি এয়া চক গুৱাহাটী আছোঁ বৰ্তমান আমি বৰ্তমান গুৱাহাটীতে আমি এয়া চক লগত নয়ন আছে মোৰ লগত